নমস্কাৰ বন্ধুসকল আশা কৰিছোঁ আপোনালোক সকলোৱে কুশলে আছে আছাম হিষ্ট্ৰীৰ ওপৰত যোনটো মই কম্প্ৰিহেঞ্চিভ ভিডিঅ' কৰ্চ বনাই আছোঁ সেইটোৰ আজি চাৰি নম্বৰ পাৰ্টটো আৰম্ভ কৰিবলৈ লৈছোঁ আৰু আমি ডিচকাশ্যন কৰি আছিলোঁ মিডিয়াবল আছাম হিষ্ট্ৰীৰ ওপৰত ইয়াৰ যোনটো আগৰ পাৰ্ট আছিলে সেইটো পাৰ্টত খেন ডাইনেষ্ট্ৰী আৰু কোচ ডাইনেষ্ট্ৰীৰ ওপৰত ডিচকাশ্যন কৰিছোঁ আজি এই পাৰ্টটোত আমি চুতীয়া ডাইনেষ্টি ডেন কছাৰী ডাইনেষ্টি আৰু বাৰ ভিয়াছ সকলৰ কথা ডিছকাশ্যন কৰিম এৰাউণ্ড টুৱেলভ চেঞ্চুৰী এদিত যেতিয়া কামৰূপ কিংডমৰ ৰজাসকল দুৰ্বল হৈ পৰিছিলে তেতিয়া কামৰূপ কিংডমখন ভাঙি ডিফাৰেণ্ট ডিফাৰেণ্ট পাৰ্টত বিভক্ত হৈ গৈছিলে তাৰে এটা পাৰ্টত চুতীয়াসকল শক্তিশালী হ'ব ধৰিছিলে আৰু তেখেতসকলে তাত নিজৰ ৰাজ্য এখন এষ্টাব্লিছ কৰিছিলে আৰু যোনটো তেখেতসকলৰ এৰিয়া আছিলে সেইটো আছিলে ফ্ৰম ৰিভাৰ চুবানচেৰী এণ্ড দিচাং অন দ্য নৰ্থ অফ দ্য ব্ৰহ্মপুত্ৰ দিচাং নদী আৰু সুবানচেৰী নদীৰ মাজত যোনখিনি ঠাই আছিলে এৰিয়া আছিলে সেইখিনিতে তেখেতসকলৰ ৰাজ্যখন আছিলে আৰু মেইনলি তেখেতসকল সকলৰ ৰাজ্যখন ব্ৰহ্মপুত্ৰৰ নৰ্থাৰ্ণ পাৰ্টত আছিলে আৰু চুতীয়া ডাইনেষ্টিৰ যোনজন ফাউণ্ডাৰ আছিলে সেইজন আছিলে বীৰপল আৰু বীৰপলে ইলেভেন হাণ্ড্ৰেড এইট্টি চেভেন এডিত চুতীয়া কিংডমৰ এষ্টাব্লিছ কৰিছিলে আৰু চুতীয়া কিংডমৰ কেপিটেল আছিলে স্বৰ্ণগিৰি আৰু লেটাৰ চিফ্টেড টু ৰত্নপুৰ দেন শদিয়া আৰু পিছলৈ ৰত্নপুৰ দেন শদিয়ালৈ শ্বিফ্ট হৈছিলে হি এণ্ড হিজ ছাক্সেছৰ ইউনাইটেড অল চুতীয়া কিংছ ইন টু এ লাৰ্জ কিংডম চুতীয়া কিংডম বনোৱাৰ আগত বা চুতীয়া কিংডম যেতিয়া নাছিলে তেতিয়া চুতীয়া কিংডমৰ যোনখিনি এৰিয়া আছিলে সেইখিনি এৰিয়াৰ ডিফাৰেণ্ট ডিফাৰেণ্ট পাৰ্টত ডিফরে ডিফরে সরু সুতরা রজায় ইন্ডিপেন্ডেন্টলি রুল করেছিল পিছত বীরপল আর তখন যুমি সাক্সেসর আসে সেই সেই কিংস কিংসবিল ইউনাইটেড করে এখন লার্জ কিংডম কৰিছিলে দেন সুতরা ডাইনেস্টির আন এজন ইম্পর্টেন্ট রজা আসে নিত্যপাল আর সময়ত আহোম ৰজা সুহুমুঙে সুতরা কিংডম এনেক্স করেছিল এৰাউণ্ড ফিফটিন টুৱেণ্টি ফৰ এডিট আর যেটা আহমে সুতরা কিংডম এনেক্স তেতিয়া নৃত্যপাল এণ্ড হিজ ৱাইফ কমিটেড চুইচাইড নৃত্যপাল আৰু তেখেতৰ পত্নী সাধনীয়ে আত্মহত্যা কৰিছিলে আৰু সাধনীয়ে তেওঁৰ স্বামীৰ তেখেতৰ স্বামীৰ কাৰণে যোনটো প্ৰাণ আহুতি দিছিলে সেইটো খুঁৱৰি অসমত সতি সাধনী দিৱস বুলি এটা দিৱস চেলিব্ৰেট কৰা হয় আৰু সেইটো কৰা হয় টুৱেণ্টি ফাৰ্ষ্ট এপ্ৰিলত আৰু এইটো এজ এ ষ্টেট হলিডে হিচাপে চেলিব্ৰেট কৰা হয় অসম গভমেণ্টৰ ডেন চুতীয়া ডাইনেষ্টিৰ আন কিছুমান পাৱাৰফুল ৰজাৰ নাম আছিলে ৰত্নধ্বজ গৌৰী নাৰায়ণ আৰু তেখেতসকলৰ জয়ধ্বজ পাল বুলি যোনজন ৰজা আছিলে তেখেতে চুটুফা নামৰ এজন আহোম ৰজাক হত্যা কৰিছিলে আৰু এইটো কোনো যুদ্ধত হোৱা নাছিলে তেখেতে এটা কনস্পিৰেচি কৰি কুটিল ৰাজনীতি কৰি তেখেতক হত্যা কৰিছিলে চুতিয়াছ হেড অ'ন ৰিলিজন এণ্ড লেংগুৱেজ চুতীয়াসকলৰ নিজৰ ৰিলিজন আছিলে আর নিজৰ বেলেগ লেংগুৱেজো আছিলে ফলার্স অফ শক্তিকাল ওয়িপ কেঁচাই খাইতি গোহানি এট শদিয়া তাম্রেশ্বর টেম্পল বিল বাই ডেম হিউমেন সেক্রিফাইস অফাৰ তেখেতসকলে শদিয়াত তাম্রেশ্বরী টেম্পল মন্দিৰ এটা বনাইছিলে তাম্রেশ্বরী বুলি বৰ্তমান সেইটো মন্দিৰ অৰুণাচল প্ৰদেশত আছে তাত তেখেতসকলে কেঁচাই খাইতী গোহানিক পূজা কৰিছিলে আৰু এইটো কোৱা হয় যে সেই মন্দিৰটোত হিউমেন ছেক্ৰিফাইচৰ এটা ৰিচুৱেল পাৰফৰ্ম কৰা হৈছিলে বহুত বছৰ আগতে হৈছিলে সেইটো কথা এতিয়া বাৰু তেনেকুৱা একো তাত প্ৰেক্টিচ কৰা নহয় চুতীয়াসকলৰ পিছত আমি ডিছকাশ্যন কৰিম বাৰভিয়াজৰ ওপৰত বাৰফ হিয়াজসকল মেইনলি আছিলে কিছুমান ৱাৰিয়ৰ চিফ আৰু লেণ্ডলড তেখেতসকল মেইনলি জমিনদাৰ আছিলে বহুত পাৱাৰফুল পাৱাৰফুল জমিনদার আছিলে হু হ্যাড স্টপ পেয়িং টেকসেস টু দ্য কিংস ডিক্লার ডেমসেল এজ ইন্ডিপেন্ডেন্ট সো এরাউন্ড টুৱেল্ভ সেঞ্চুরি এডিট যেটা কামরূপ কিংডমৰ ৰজাবিলাক দুর্বল হয়ে পৰিছিলে সিমান শক্তিশালী তেতিয়া এই বাৰ ভিয়াছসকলে সকলে নিজকে হিচাপে হিসাবে ডিক্লেয়ার আৰু তেখেতসকলে কিছুমান নিজৰ নিজৰ এৰিয়াত ইণ্ডিপেণ্ডেণ্টলি ৰুল কৰিবলৈ লৈছিলে টু ব্ৰাঞ্চ ওৱান কানেক্টেড টু চান্দিভাৰ আডাৰ উইথ অৰিমত্তম আৰু বাৰ ভূঞাজসকলসকলৰ দুটা ব্ৰাঞ্চ আছিলে যোনসকল ভূঞাজ ভূঞাজৰ কানেকশ্যন চান্দিভাৰৰ লগত আছিলে তেখেতসকলক তেখেতসকলক কমোৱা ভূঞা বুলি কোৱা হৈছিলে আৰু যোনসকল ভূঞাৰ কানেকশন অরিমত্তর আসে তখন নেটিভ ভূঁয়াজ কোয়া হয়েছিল রেজিস্টেড ইনভেজন অফ আলাউদ্দিন হুসেন শাহ সো আলাউদ্দিন হুসেন শাহে খেন্ডাইনেস্টির লাস্ট রজা নিলম্বরক বধ করে হত্যা করে যেটা কমতা কিংডমর রজা হয়েছিল রজা হয়ে আসলে তখন যেটা লাই দুর্বল হয়ে পড়ছিল তেতিয়া বাৰ ভিয়াজসকলে আহোমৰ লগত মিলি তেখেতক পৰাস্ত কৰিছিলে আৰু অলপ টাইমৰ কাৰণে তেখেতসকলে কমতা কিংডমত ৰুল কৰিছিলে চান্দিভাৰ ৱাজ দেয়াৰ লীডাৰ নোন এজিৰমণি চিৰোমণি ভূঞা চান্দিভাৰ চান্দিভাৰ আছিলে বাৰ ভিয়াজৰ লিডাৰ আৰু চান্দিভাৰক চিৰমণি ভূঞা হিচাপেও জনা গৈছিলে ভূঞাজ অফ আছাম মষ্টলী কায়থ ব্ৰাহ্মণছ এণ্ড দৈৱগছ যিবিলাক ভূঞাজ তেতিয়া অসমত আছিলে তেখেতসকল ম'ষ্টলি কায়স্থ ব্ৰাহ্মীণ আৰু দৈৱ আছিলে এৰাউণ্ড ছিক্সটিন চেঞ্চুৰী এডিত ভূঞাছ ৱেৰ ডিফিটেড বাই আৰ্মছ কেম্প আণ্ডাৰ দেয়াৰ ৰুল এৰাউণ্ড ছিক্সটিন চেঞ্চুৰী এডিত আহোমসকলে ভূঞাসসকলৰ যিখিনি যোনখিনি এৰিয়া আছিলে সেইখিনি কেপচাৰ কৰি লয় বাট তেখেতসকল ভূঞাজসকল বহুত প্ৰভাৱশালী আৰু বহুত ক্ষমতাশীল আছিলে ডেটছ ৱাই আহোম ট্ৰাই টু স্পেচিফাই দ্য ভূঞাছ বাই গিভিং ডেম ইম্পৰটেণ্ট পজিশ্যন ইন আহোম এডমিনিষ্ট্ৰেশ্যন চ' ভূঞাজসকলক আহোমসকল আহোমে ডিফাৰেণ্ট ডিফাৰেণ্ট প'ষ্টত আহোম এডমিনিষ্ট্ৰেশ্যনৰ ডিফাৰেণ্ট ডিফাৰেণ্ট ভাল ভাল পষ্টত ভূঞা চলক এপইণ্ট কৰিছিলে শংকৰদেৱ ৱাজ হিজ ডিচেণ্ডেণ্ট মই অলপ আগতে ক'লোৱেই আপোনালোকক ভূঞাসসকলৰ যোনটো লিডাৰ আছিলে সেইটো আছিলে চান্দিভৰ আৰু শংকৰদেৱ আছিলে চান্দিভৰৰ ডিচেণ্ডেণ্ট ছ' বাৰ পিয়াজৰ পিছত আমি কছাৰীসকলৰ কথা কিছু ডিচকাশ্যন কৰোঁ কছাৰী কিংডম ল'কেটেড ৱেষ্ট অফ চুতীয়া কিংডম চাউথাৰ্ণ বেংক অৱ ব্ৰহ্মপুত্ৰ এক্সটেণ্ডিং ফ্ৰম ৰিভাৰ দিশৌ কলং চুতীয়া কছাৰী কিংডম চুতীয়া কিংডমৰ ৱেষ্ট ৱেষ্ট ছাইডত আছিলে আৰু ব্ৰহ্মপুত্ৰৰ ছাউথাৰ্ণ বেংকত আছিলে আৰু বৰ্তমানৰ দিশো আৰু কলং ৰিভাৰ য'ত দিশো আৰু কলং ৰিভাৰৰ যোনখিনি মাজৰ অংশ বা এৰিয়া আছে তাতে কছাৰী কিংডমৰ অৱস্থিতি আছিলে আৰু কছাৰীসকলৰ যোনটো ফাৰ্ষ্ট কেপিটেল আছিলে সেইটো আছিলে হিডিম্বাপুৰ দেন তেখেতসকলে তেখেতসকলৰ কেপিটেল মাইবঙলৈ শ্বিফ্ট কৰে আৰু মাইবঙৰ পিছত খাছপুৰলৈ চিফ্ট কৰে কছাৰী চিফটেড দেয়াৰ কেপিটেল টু মাইবং আফ্টাৰ লষ্ট অফ বেটেল উইথ আহোম আৰু তেখেতসকলে হিডিম্বাপুৰৰ পৰা মাইবঙলৈ আহোমৰ লগৰ যুদ্ধত যেতিয়া পৰাস্ত হৈছিলে তেতিয়া শ্বিফ্ট কৰিছিলে অল্ডেষ্ট ইনহেবিটেড অফ আছাম আৰু কছাৰীজসসকল অসমৰ বহুত পুৰণি আৱাসী আছিলে আৰু কছাৰীজ ক্লেইম ডিচেণ্ট ফ্ৰম খটতকছ আৰু খটতকছ কছাৰীসকলৰ পূৰ্ব পুৰুষ বুলি তেখেতসকলে ক্লেইম কৰে আহোম অকুপাইড কছাৰী ক্যাপিটেল ডিমাপুর ক্রিয়েটেড পোস্ট মরণি খাঁয়া গোহাই প্লেস দাৎসাং ফিউডেল লড ইন টুয়েলভ ফিফটিন টুয়েটি সিক্স এডি যেটা আহমসলে কষারী কিংডম ক্যাপচার তেতিয়া কষারী কিংডমত রুল কৰিবলৈ মরঙি খুঁড়া গোহাই বুলি এটা পোস্ট এটা নতুনকে ক্রিয়েট করেছিলুংমুঙে সহুংমুং আহম কিংডমর বা আহম ডাইনেস্টির এজন বহুত ফেমাছ আৰু শক্তিশালী ৰজা আছিলে আৰু তেখেতৰ টাইমতে তেখেতসকলে কছাৰী কিংডম কেপচাৰ কৰিছিলে আৰু মৰঙি খোৱা গোহাঁই বুলি এটা প'ষ্ট ক্ৰিয়েট কৰিছিলে আৰু তাত ডেটচাং বুলি এজন ফিউডেল লৰ্ডক প্লেচ কৰিছিলে আৰু সেইটো হৈছিলে এড টুৱেলভ ফিফটিন টুৱেণ্টি ছিক্স এডিট কছাৰী কিংডমৰ কিছুমান ইম্পৰ্টেণ্ট ৰজাৰ নাম হ'ল মহামাণিক্য কৃষ্ণচন্দ্র লাস্ট কিং গোবিন্দচন্দ্র নারায়ণ ডাইড ইন 1830 থার্টি আফটার ডেট ব্রিটিশ এনেক্সড হাফ অফ দ্য কষারী কিংডম আর কষারী কিংডমৰ যখন লাস্ট ৰজা আছিলে সেইজন আসলে গোবিন্দচন্দ্র নারায়ণ আৰু তেখেতৰ মৃত্যুর পিছত ব্রিটিশ সকলে অলমোস্ট হাফ কষারী কিংডম এনেক্স কৰি লৈছিলে আৰু যদি আদার হাফ হাফ পার্ট আসলে হলে তুলারাম সেনাপতি বলে এজন ট্রিবিউটরি কিং প্লেস কৰিছিলে আর যেটা তুলারামর মৃত্যু হয়েছিল এরাউন্ড এইটিন ফিফটি ফোর এডিট তেতিয়া ব্রিটিশ সকলে সেইখিনি পার্টও তেখসল আন্ডারত যোগ করে লিলে করেছিলেন ব্রিটিশ সকলে এটা পলিচি এটা লয় যে পলিচির নাম আসলে ডক্টিন অফ লেপস আর সে করেছিল এরাউন্ড এইটিন ফিফটি ফোর এডিট সো কষারী ডাইনেস্টি সুত্যা ডাইনেস্টি আর বারভিয়া যুমানখানি ইম্পর্টে টপিক্স আসে এই সকলবিল ইম্পর্টে টপিক্সর ওপর আমি ডিসকাশন করেলো এটা আমি কিছু ইম্পর্টে কুয়েশন ডিসকাশন করিম ইয়ার ফার্স্ট কুয়েশনটা হল ফাউন্ডার অফ সুতরা ডাইনেস্টি আর সুতরা ডাইনেস্টির ফাউন্ডার আসে বীরপল দেক্সট কুয়েশন তো আহ স্বর্ণগি ওয়াজ ক্যাপিটেল অফ স্বর্ণগি সুত্যা কিংডমর কেপিটাল আসে তাম্রেশ্বরী টেম্পল ওয়াজ বিল্ড বাই হুইটস ডাইনেস্টি আর তাম্রেশ্বরী টেম্পুল সুতিয়া ডাইনেস্ট বনাইছিলে শংকৰদেৱ ওয়াজ ডিচেন্ডেট অফ শংকৰদেৱ শংকৰদেৱৰ ডিচেন্ডেট আসলে শংকৰ সরি শংকৰদেৱ সান্ডিভারর ডিচেন্ডেট আসলে আনাডার নেম অফ সান্ডিভার চন্দিবাৰৰ আন এটা নাম আছিলে চিৰমণি হুঞয়া হোৱাট ৱেৰ কেপিটেলছ অফ কছাৰী কিংডম কছাৰী কিংডমৰ যোনটো ফাৰ্ষ্ট কেপিটেল আছিলে সেইটো আছিলে হিডিম্বাপুৰ নেক্সট তেখেতসকলে তেখেতসকলৰ কেপিটেল মাইবঙলৈ চিফ্ট কৰিছিলে আৰু মাইবঙৰ পিছত যোনটো লাষ্ট কেপিটেল আছিলে সেইটো আছিলে খাচপুৰ নেক্সট কুৱেশ্যনটো হ'ল নেম অফ দ্য পষ্ট ক্ৰিয়েটেড বাই আহোম আফটাৰ এনেক্সেচন অফ কছাৰী কিংডম কছাৰী কিংডম আমসকলে এনেক্স কৰাৰ পিছত তাত মৰঙি খোৱা গোহাঁই বুলি এটা প'ষ্ট ক্ৰিয়েট কৰিছিলে আৰু সেইটোত টেটছাং বুলি এজন ফিউডেল লৰ্ডক প্লেচ কৰিছিলে লাষ্ট কিং অফ কছাৰী ডাইনেষ্টি কছাৰী ডাইনেষ্টিৰ যোনজন লাষ্ট ৰজা আছিলে সেইটো আছিলে সেইজন আছিলে গোবিন্দ চন্দ্ৰ নাৰায়ণ নেক্সট কুৱেশ্যনটো হ'ল নেম অফ দ্য ট্ৰিবিউটৰী কিং প্লেছ বাই ব্ৰিটিছ ইন নৰ্থ কাছাৰ আর নর্থ কার্থ নর্থ কাছারত তুলারাম সেনাপতি বলে এজন ট্রিবিউটরি কিং ব্রিটিশে প্লেস করেছিল নর্থ কাছার এনেক্স বাই ব্রিটিশ আন্ডার দ্য পলিচি অফ আর নর্থ কাসার কাছাৰখন ব্রিটিশে ডক্টিন অফ ল্যাপস বলে একটা পলিসির সহায়ত এনেক্স করেছিল সো ভিডিওটি চাই যদি আপনাদের ভাল পাইছে তিনহলে লাইক করে দিব আৰু যদি মই কিবা ইনফৰ্মেশ্যন ভুলকৈ প্ৰেজেণ্ট কৰিছোঁ এই ভিডিঅ'টোত তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাই দিব আৰু এই ভিডিঅ'টো আপোনাৰ আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ